ত' হেল্ল' ফ্ৰেণ্ডছ কি খবৰ তোমালোকৰ আশা কৰোঁ সকলোৱে ভালে আছা ত' যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ এইচ এছ ছেকেণ্ড ইয়েৰত পঢ়ি আছে সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে আজি মই ইংলিছৰ গ্ৰামাৰ টপিকৰ ওপৰত আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাই যোৱা ত' তোমালোকে গ্ৰামাৰ জানিব লগা হ'লে বা গ্ৰামাৰ জানিবলৈ হ'লে তোমালোকে টেন্সটো ভালদৰে জানিব লাগিব যিয়ে গ্ৰামাৰ তুমি নিশিকা কিয় তুমি টেন্স মানে কি টেন্স কাক বোলে টেন্সৰ ওপৰত তোমাৰ নলেজ থাকিব লাগিব তেতিয়াহে তুমি বাকী গ্ৰামাৰবোৰ কৰিব পাৰিবা তোমালোকৰ এইচ এছ ছেকেণ্ড ইয়েৰত ফাইনেল পৰীক্ষা হ'ব সেই ফাইনেল পৰীক্ষাত ইতিমধ্যে তোমালোকে কি কি গ্ৰামাৰ আহিব সেইবোৰ নিশ্চয় জানিছা বা জানিবলৈ সক্ষম হৈছা তোমালোকৰ টেন্থ জানিবই লাগিব তোমালোকে টেন্থ জানিলেহে বাকী যি নেৰেচন ভেচ চেঞ্চ প্ৰিপৰজেচন এইবোৰ আছে তেতিয়াহে তোমালোকে সেইবোৰ পাৰিবা গতিকে টেন্থৰ ওপৰত আজি মই ভিডিঅ'টো বনাইছোঁ গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চোৱা আৰু যিসকলে আমাৰ এই ষ্টাডি ষ্টেশ্যন ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লোৱা আৰু বিভিন্ন ধৰণৰ তোমালোকে কুৱেশ্যনছ পেপাৰ মডেল কুৱেশ্যনছ পেপাৰ বিভিন্ন ধৰণৰ ভিডিঅ'সমূহ এতিয়ালৈকে পাই থাকিবা গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাই যোৱা আৰু কনচেপ্টটো ক্লিয়াৰ কৰি লোৱা তো এতিয়া কথা হ'ল যে টেন্স ইংলিছত টেন্স বুলি কোৱা হয় অসমীয়াত কোৱা হয় কাল অৰ্থাৎ টেঞ্চ বা কাল কাক বোলে সেই কথাটো আমি জানিব লাগিব ত' হোৱাট ইজ টেন্স কাল কাক বোলে তো আমি এতিয়া উত্তৰটোলৈ যাম ক্ৰীড়াৰ সময়কে কাল বোলে গতিকে টেন্স কাক বোলে অৰ্থাৎ কাল কাক বোলে উত্তৰটো হ'ব ক্ৰীড়াৰ সময়কে কাল বোলে অৰ্থাৎ ক্ৰীড়া ক্ৰীড়া মানে হৈছে যিয়ে কোনো এটা কাম কৰা বা হোৱা বুজায় তাকে কি বুলি কোৱা হয় টেন্স বুলি কোৱা হয় গতিকে ক্ৰীড়া মানে হৈছে সময় এটা সময় গতিকে যিয়ে আমি কাম কৰা বা হোৱা বুজায় তাকে টেঞ্চ বুলি কোৱা হয় অৰ্থাৎ সেই সময়টোক সেই ঘটনাটোক অৰ্থাৎ সেই সময়টোক কোৱা হয় টেন্স গতিকে ক্ৰীড়া মানে হৈছে কাল গতিকে কাল মানে হৈছে টেন্স অথবা ক্ৰীড়া মানে কোনো এটা কাম কৰা বা হোৱাকৈ বুজায় যাক ক'ব পাৰি সময় অৰ্থাৎ সময় মানে হৈছে টেঞ্চ তাৰপিছত এতিয়া আমি জানিব লাগিব যে টেন্সক কেইটা ভাগত ভগাব পাৰি বা টেন্স কেই প্ৰকাৰৰ সেই কথাটো আমি জানিব লাগিব তো তোমালোকে মন কৰা সাধাৰণতে টেন্সক তিনিটা ভাগত ভগাব পাৰি যেনে প্ৰেজেণ্ট টেঞ্চ পাষ্ট টেঞ্চ আৰু ফিউচাৰ টেন্স নাম্বাৰ ওৱান হৈছে প্ৰেজেণ্ট টেন্স নাম্বাৰ টু হৈছে পাষ্ট টেন্স আৰু নাম্বাৰ থ্ৰী হৈছে ফিউচাৰ টেন্স ত' তোমালোকে মনত ৰাখিবা যে টেন্সক তিনি তিনিটা ভাগত ভগাব পাৰি নাম্বাৰ ওৱান প্ৰেজেণ্ট টেঞ্চ নাম্বাৰ টু পাষ্ট টেন্স নাম্বাৰ থ্ৰী ফিউচাৰ টেন্স আকৌ আকৌ ইয়াৰে প্ৰতিটো টেন্সক চাৰিটা ভাগত ভগাব পাৰি যেনে প্ৰেজেণ্ট টেন্সৰ চাৰিটা ভাগ আছে ঠিক একেদৰে পাষ্ট টেন্সৰো চাৰিটা ভাগ আছে ঠিক একেদৰে ফিউচাৰ টেঞ্চৰো চাৰিটাকৈ ভাগ আছে গতিকে প্ৰেজেণ্ট টেন্সৰ চাৰিটা ভাগ এতিয়া আমি আলোচনা কৰিম এতিয়া প্ৰেজেণ্ট টেন্সৰ চাৰিটা ভাগৰ ভিতৰত প্ৰথম প্ৰথমটো হ'ল প্ৰেজেণ্ট ইনডেফিনিট টেন্স আৰু দ্বিতীয়টো হ'ল প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স তৃতীয়টো হ'ল প্ৰেজেণ্ট পাৰফেক্ট টেন্স আৰু চতুৰ্থটো হ'ল প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেঞ্চ আমি বুজি পালোঁ যে প্ৰেজেণ্ট টেঞ্চৰ চাৰিটা ভাগ আছে প্ৰেজেণ্ট ইনডেফিনিট প্ৰেজেণ্ট কণ্টিনিউৱাছ প্ৰেজেণ্ট পাৰফেক্ট আৰু প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্স এই চাৰিটা হৈছে প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ বা প্ৰেজেণ্ট টেন্সৰ ভাগ তাৰপিছত পাষ্ট টেন্সৰ আমি চাৰিটা ভাগ শিকিম কি কি হ'ব পাষ্ট ইনডিফিনিট পাষ্ট কণ্টিনিউৱাছ পাষ্ট পাৰফেক্ট পাষ্ট পাৰফেক্ট কণ্টিনিউৱাছ এইকেইটা হৈছে পাষ্ট টেন্সৰ ভাগ ঠিক একেদৰে আমি শিকিম ফিউচাৰ টেন্সৰ ভাগ চাৰিটা ফিউচাৰ টেন্সৰো ভাগ আছে চাৰিটা যেনে ফিউচাৰ ইণ্ডিফিনিট ফিউচাৰ কণ্টিনিউৱাছ ফিউচাৰ পাৰফেক্ট ফিউচাৰ পাৰফেক্ট কণ্টিনিউৱাছ গতিকে এইখিনি কথা তোমালোকে জানিব লাগিব অৰ্থাৎ টেন্স কাক বোলে টেন্স মানে কি টেন্স কেই প্ৰকাৰৰ টেন্সৰ ভাগবোৰ কি কি এইখিনি যদি তোমালোকে জানা তেতিয়া বাকী গ্ৰামাৰবোৰ নিশ্চয় কৰিবলৈ পাৰিবা আৰু ইয়াৰ টেঞ্চৰ পাষ্ট পাৰ্টিচিপল কি হয় সেইবোৰ তোমালোকক বুজাব লাগিব আৰু পাষ্ট পাৰ্টিচিপেলবোৰ তোমালোকে জানিব লাগিব যেনে গ ৱ ৱেন্থ গান ডু ডিড ডান এইবোৰ হৈছে পাষ্ট পাৰ্টিচিপল আৰু সেইবোৰ জানিব লাগিব তোমালোকে আৰু ইয়াৰ ফ্ৰম আছে প্ৰতিটো টেন্সৰে চাৰিটাকৈ বা প্ৰতিটো টেন্সৰে নিজা নিজা একোটা একোটা ফৰ্ম আছে মানে ফৰ্ম বুলি কোৱা হয় ফৰ্ম যেনে ছাবজেক্ট প্লাছ ভাৰ্ট প্লাছ অবজেক্ট সেইবোৰৰ নাম শুনিছা তোমালোকে সেইবোৰ হৈছে ফৰ্ম মানে প্ৰেজেণ্ট টেন্সৰ ফৰ্ম কি কি প্ৰেজেণ্ট পাৰফেক্টৰ ফৰ্ম কি কি বা প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউছ টেন্সৰ ফৰ্মেশ্যনটোনো কি হয় সেইবোৰ তোমালোকে জানিব লাগিব সেইবোৰ মই কাইলৈ বা পৰৱৰ্তী ভিডিঅ'ত মই বুজাবলৈ চেষ্টা কৰিম গতিকে তোমালোকে টেন্স মানে কি এই কনচেপ্টটো ক্লিয়াৰ কৰি ল'বা টেন্সবোৰ পাৰিলেহে পিছৰ যি নেৰেশ্যন আছে সেইবোৰ পাৰিবা তাত তাত টেন্স প্ৰয়োজন হ'ব প্ৰিপেচন কৰিবলৈ হ'লে তুমি তোমাক টেন্স প্ৰয়োজন হ'ব গতিকে টেন্সটোত তোমালোকে আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে ভালদৰে দুবাৰ ভিডিঅ'টো চাই জানি লোৱা গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ দুবাৰ তোমালোকে চোৱা নিশ্চয় বুজি পাবা আৰু যিকোনো গ্ৰামাৰ জানিবলৈ হ'লে তোমালোকে টেন্সটো জানিব লাগিব গতিকে টেন্সৰ কনচেপ্টটো আজি ক্লিয়াৰ কৰি লোৱা এই ভিডিঅ'টোৰ মাধ্যমেৰে গতিকে যিসকলে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লোৱা বাকী টেন্সৰ ওপৰত যিখিনি ভিডিঅ' দিবলগীয়া মই দি দিম টেন্সৰ ফৰ্মেশ্যনখিনি মই কাইলৈ ভিডিঅ' আপলোড কৰিম যিসকলে ভিডিঅ'টো চাব বিচাৰে কমেণ্ট কৰি জনাব ভিডিঅ' লাগে বুলি কমেণ্ট কৰি জনাব বাকী যিবোৰ ভিডিঅ' দিব লাগে মই লাহে লাহে দি যাম আৰু পি ডি এফটো মই গ্ৰুপত শ্বেয়াৰ কৰি দিম যিসকলে আমাৰ এই গ্ৰুপত জইন হোৱা নাই তেওঁলোকে গ্ৰুপত জইন হৈ ল'ব পাৰিব গ্ৰুপৰ লিংকটো ডেছক্ৰিপশ্যনত বা কমেণ্ট বক্সত দিয়া আছে তোমালোকে চাই লৈ জইন হৈ ল'ব পাৰিবা যিমান পাৰা ভিডিঅ'টো শ্বেয়াৰ কৰিবা লাইক কৰিবা কমেণ্ট কৰিবা যদিহে চেনেলটো প্ৰথমবাৰৰ বাবে ভিজিট কৰিছা তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা পিছৰ ভিতৰত মই গ্ৰামাৰ ওপৰত আৰু ভিডিঅ' দিবলৈ চেষ্টা কৰিম ত' আজিলৈ ইমানেই ধন্যবাদ